Hey guys, welcome to my YouTube channel. Moi je apnalokor karone enikwata home remedy lui aisu jitu home remedy byabohar kori apunar chuli khora bondho koi pare, chulir growth koiba pare aru apunar chuli gusa smooth, silky aru shinier koi tulibo pare. Amar chuli khora bohutu karon ase, jene bhal khaddo nokhua, chulir poijonio vitamin nupua, proteinor kom hua, hormone change hua, vitamin C kom hua. এনেকুৱা বহুতো কাৰণ আছে আজি মই যিটো হোম ৰেমেডি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম সেই হোম ৰেমেডিটো ব্যৱহাৰ কৰি আপোনালোকে চুলি সৰা বন্ধ কৰিব পাৰে চুলিৰ গ্ৰোথ কৰিব পাৰে এই হোম ৰেমেডিটো মেল এণ্ড ফিমেল দুইটা ব্যৱহাৰ কৰিব পাৰে দুচামচ নাৰিকল তেলৰ লগত দুটা ভিটামিন ই কেপচুল ভালকৈ মিক্স কৰি ল'ব মই কেনেকৈ মিক্স কৰিব লাগে আপোনালোকক এটা দেখাই দিছোঁ দুচামচ নাৰিকল তেল লৈ দুটা ভিটামিন ই কেপচুল মিক্স কৰি ল'ব আৰু ভালদৰে মিক্স কৰি ল'ব ভিটামিন ই এণ্টি এজিং প্ৰপাৰ্টিছ আছে যি আমাৰ ডেমেজ চুলিগোছাত ৰিপেয়াৰ কৰি একোছা ভাল চুলি পোৱাত সহায় কৰে আৰু আমাৰ চুলিগোছা দীঘল আৰু স্মুথ কৰাত সহায় কৰে ঠিক সেইদৰে নাৰিকল তেলত ময়শ্চৰাইজিং প্ৰপাৰ্টিছ আছে যি আমাৰ চুলিগোছা ময়শ্চৰাইজ কৰে আমাৰ চুলিগোছা দীঘল কৰে হেয়াৰ ফল কমায় আৰু হেয়াৰ গ্ৰোথ বৃদ্ধি কৰে এই হোম ৰেমেডিটো কেনেকৈ আপোনালোকে স্কেল্পত মাছাজ কৰিব মই আপোনালোকক দেখাই দিছোঁ এনেদৰে মিহি মিহিকৈ চুলিগোছাত মাছাজ কৰিব আৰু মাছাজ কৰি 30 মিনিটমানৰ কাৰণে ৰাখি থৈ চুলিগোছাত ধুই দিব এই হোম ৰেমেডি ব্যৱহাৰ কৰি আপুনি এগোছা দীঘল আৰু ধুনীয়া চুলি পাব পাৰে আপোনালোকে ভাল ৰিজাল্ট পাবৰ কাৰণে এই হোম ৰেমেডিটো সপ্তাহত 3 বাৰকৈ ব্যৱহাৰ কৰিব ৰেমেডি ব্যৱহাৰ কৰি আপোনাৰ চুলি সৰা বন্ধ কৰিব পাৰে চুলিৰ আপোনাৰ চুলিগোছা দীঘল স্মুথ আৰু চিল্কি শ্বাইনিয়াৰ হৈ পৰিব এয়া আছিল আজিৰ ভিডিঅ'টোত ভিডিঅ'টো ভাল লাগিলে লাইক কৰি দিব ছাবস্ক্ৰাইব কৰিব আৰু আপোনাৰ লগৰ ফ্ৰেণ্ড আৰু ফেমিলিৰ লগত ভিডিঅ' শ্বেয়াৰ কৰিব থেংক ইউ